ভাইরাল নহয় ভাইরালও নহয় তথাপি হিট পল্লবী দেবী টেস্টি জুস সুস্বাদু ফ্রুইট সালাদ পল্লবী আনিছে নতুন কারবার ৰাতিপুৱা ঘূৰি উঠি কেতিয়াবা পাৰিলে পকেটত পইচা থাকিলে নাৰিকল পানী খাওঁ পঠন কলেজৰ মুখত নাৰিকল পানী খাওঁ নাৰিকল পানী সেই 20 টকাৰ পৰা খোৱা আৰম্ভ কৰিছোঁ এতিয়া প্ৰায় 70-80 টকাই হ'ল মহাদেৱ ডেকা দাদাই এবাৰ কৈছিলে যে ৰাতিপুৱা শুই উঠিয়ে ৰেইনব' ফ্ৰুটছ খায় মানে বহু ধৰণৰ ফল একেলগে খাই পেলাবি ৰাতিপুৱা তো সেইটো হ'ল বেষ্ট ডায়েটিঙৰ ফল চ' আজি সেইকাৰণে ৰেইনব' ফ্ৰুটছ বিচাৰি উলিয়াইছোঁ গুৱাহাটীত আৰু মই এনেকুৱা এখন দোকানলৈ আহিছোঁ যি দোকানখন আচলতে গাড়ীৰ পৰা চালিত হয় পল্লবী দেৱী এবাৰ এনেই হাই কৰি দিয়ক বাকী কৈছে যে একো নকওঁ বোলে কেমেৰাত বোলে কৈ বেয়া পায় বা আজিলৈকে কেমেৰাত পোৱা নাই পল্লবী দেৱী গুৱাহাটীত কোনোবা এটা চহৰৰ মাজমজিয়াত তেনেকুৱাকৈ গাড়ীৰে আহি গাড়ীৰ পৰাই দোকান চলায় ফলৰ দোকান চলায় কটা ফল এনেকুৱাকৈ মুকু দিছে এটা পেকেট খাই চ' এনেকুৱাকৈ ফ্ৰুট চালাড মিক্স ফ্ৰুট আৰু ছেণ্ডউইচ তেখেতে বিক্ৰী কৰে পল্লবী দেৱী এনেকুৱাকৈ এই দোকানখন চলাবলৈ এনেকুৱাকৈ এখন গাড়ী কিনি লৈছে গাড়ীৰ ডিকিত বা গাড়ীৰ পিছৰ ছিটত সকলো বস্তু যা যোগাৰ ৰাখি দোকানখন এনেকুৱাকৈ চলাইছে আৰু চ' নাই এইটো আপোনাকে দিলোঁ আপুনি খাওক মই এইখিনি কথা কোৱা মানে আৰু এটা কৰিব পাৰোঁ চ' সেয়া বহনি হ'ল পল্লবী দেৱী আজিৰ দিনটো বুলি বহনি হ'ল আৰু মই বহুতো এটা সৰু এটা কেটলিষ্ট হিচাপে কাম হৈছোঁ ভাল লাগিছে মনটো কথা হ'ল যে পল্লবী দেৱী মূলতঃ তেজপুৰ চহৰত দৰং কলেজৰ পৰা স্নাতক উত্তীৰ্ণ গুৱাহাটীত আহি জি এম চিত শিক্ষাভিত্তিক চাকৰি কৰিছিল জুন মাহত 2023 জুনত শিক্ষাভিত্তিক চাকৰিটো নোহোৱা হ'ল আৰু তাৰপিছত আয় উপাৰ্জন কৰাৰ উপায়ো নাইকিয়া হ'ল তাৰপিছত তেখেতে ঠিক কৰি ল'লে যে নহয় মই নিজাববীয়াকৈ কিবা এটা কৰিম আৰু তাৰপিছত ঠিক কৰিলে যে ফলৰ এনেকুৱাকৈ দোকান দিম কেইবা ঠাইতো ফলৰ দোকান দিছিল বহু ঠাইতে বহু বাধা বিঘ্ন কিছুমান ঠাইৰ পৰা উঠি যাবলগীয়া হ'ল কিছুমান ঠাইত বহিবৰ আগতে ঠাইডোখৰ বন্ধ হৈ গ'ল সেই কটন কলেজৰ সেই কাষৰ যিটো খাওগুলি বুলি কোৱা হৈছিলে তাতো তেখেতৰ দোকান আছিলে তাৰ পৰাও উঠি আহিব লগা হ'ল এতিয়া এনেকুৱাকৈ তেখেতে হাৰ মনা নাই এনেকুৱাকৈ দোকানখন তেখেতে চলাই আছে কোন ঠাইত চলাই আছে সেইটো আমি নকওঁ তেখেতে ইচ্ছা কৰা নাই এনেকুৱাকৈ এখন গাড়ী লৈ লৈছে দেউতাক নাই গুৱাহাটীত লগত মাক থাকে গুৱাহাটীৰ ভাড়া ঘৰত থাকে আৰু এনেকুৱাকৈ তেখেতে জীৱনৰ সংগ্ৰামত যুঁজি গৈছে আৰু তেখেতৰ দৃঢ় বিশ্বাস যে এনেকুৱাকৈ তেখেত সফল হ'ব এতিয়া কিবা কম বুলি ভাবিছে নে এষাৰ হ'ব হ'ব ৰাইজৰ আশীৰ্বাদত আগুৱাই যাব বিচাৰোঁ ইমানেই ক'ব বিচাৰিছোঁ আচ্ছা আপোনাৰ দোকানত পায় কি কি প্ৰথমে সেইটো কওকচোন মিক্স ফ্ৰুট পাব ছেণ্ডউইচ পাব ফুডৰ চব আইটেম পাব বৰ্তমান এই দুটাই ৰাখিছোঁ এতিয়া পিছলৈ চাওঁ আপোনালোকৰ বিক্ৰী বাৰ্তা কেনেকুৱা আছে আৰু চলি যায় চলে আৰু কেতিয়াবা সেই তেজপুৰলৈ আকৌ উভতি যাব মন নাযায়নে যায় গাড়ীখন কি দোকানখন দিম বুলিয়ে কিনিছিলে নেকি নহয় একচুৱেলি গাড়ীখন দেউতাৰ হয় হয় যেতিয়া মোৰ চাকৰি আছিলে তেতিয়া ঘৰতে আছিলে গাড়ীখন যেতিয়া চাকৰি গ'ল তেতিয়া গাড়ীখনকে নিজৰ কৰি লৈছোঁ আৰু দোকান হিচাপে কেইটা বজাত আহে আৰু কেইটা বজাত যায় ৰাতিপুৱা মই 7টাত আহি পাওঁ আৰু যেতিয়ালৈকে থাকে বস্তু 5টা 5:30 এটা কথা সোনকালে সোনকালে গুচি যাওঁ তেনে অসুবিধা একো নাপায় এনেকুৱাকৈ গাড়ীখনৰ পৰা দোকান দিবলৈ অসুবিধাটো হয় উপায়ো নাই কৰিবতো লাগিব মুখ্যমন্ত্রী ডাঙরিয়ায়
অসমৰ খিলঞ্জীয়া থলুৱাসকলক আহ্বান দিছিলে, আপোনালোকৰ নিচিনা ল'ৰা ছোৱালীক আহ্বান দিছিলে যে ওলাই আহক, ওলাই আহক, গুৱাহাটীলৈ আহক, গুৱাহাটীৰ বজাৰখন দখল কৰক। এই এনেকুৱা সৰু সৰু পদক্ষেপে আচলতে গুৱাহাটীৰ বজাৰখন খিলঞ্জীয়া বা থলুৱাসকলে দখল কৰাত সহায় হ'ব বুলি ভাবে নেকি? দখল হিচাপে নহয়, সকলো অসমীয়া ল'ৰা ছোৱালী ওলাই আহিব লাগে, কাৰণ আজিকালি চাকৰি বুলিবলৈ চাকৰি নাই, আৰু চৰকাৰী এটা চাকৰি পাবলৈ গ'লে আমাৰ নিচিনা ল'ৰা ছোৱালীকো সমস্যা নহয়। সেইটো কাৰণে সৰু মোৰা এনেকেই দি চলাটোৱে আৰু ভাবোঁ, নিজৰ স্বাধীন, নিজে কৰি যোৱা, নিজে আগবাঢ়ি যোৱা, সকলো ওলাই আহক। মানুহে কেতিয়াবা মানে হেৰিকে নকয়নে, গাড়ী লৈ আহি ফলৰ দোকান দিব আহিছে ছোৱালী? আজিলৈকে পোৱা নাই, মই যেতিয়া পৰা বহিছোঁ ৰাইজৰ ছাপৰ্টহে পাইছে, সকলোৱে আশীৰ্বাদ কৰিছে আগুৱাই যোৱা, আমি আছোঁ লগত, বা আমি য'ত দোকান দিছোঁ তেখেতৰ মানুহ ওচৰপতীয়া মানুহখিনিয়ে কয় তুমি আগুৱাই যোৱা আছোঁ। কিন্তু ছোৱালী হিচাপে কেতিয়াবা অসুবিধা হয়, উপায়ো নাই। আকৌ কেতিয়াবা চাকৰি কৰিব মন আছে নাই? হেমন্ত মামায়ে যদি দিয়ে আছে চাকৰি কৰিব। চ' এনেকুৱাকৈ ৰাতিপুৱাৰ পৰা গধূলিলৈকে ধুনীয়াকৈ ফল ঘৰৰ পৰা লৈ আহে, কিনি তাৰপিছত কাটি কাটি এনেকুৱাকৈ পেকেট কৰি ফ্ৰুট চালাড আৰু চেণ্ডউইচ বিক্ৰী কৰে গুৱাহাটীৰ পদপথত পল্লৱী দেৱী। সকলোৰ বাবে ইনস্পিৰেশ্যন।